নমস্কাৰ বন্ধুসকল, মই নিৰঞ্জন লাহন, এনএল টিপছ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছো। ডেইলি ফ্ৰী মাইনিং ৱেবছাইট এপ্লিকেশ্যন বা ৱেবছাইটসমূহৰ চাই থাকিবলৈ এনএল টিপছ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। ডেইলি ফ্ৰী মাইনিং ৱেবছাইট লৈ অহাৰ দৰে আজিও এটা ৱেবছাইট লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। সেইটো ৱেবছাইটৰ নাম হৈছে স্পীড মাইনিং, লিংক ডিছক্ৰিপশ্যনত আছে, তাত গৈ আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এখন এণ্টাৰপ্ৰাইজত খোল খাই যাব। তাৰপিছতে আপুনি চাইন আপত ক্লিক কৰিব। চাইন আপত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইউজাৰ নেম এটা দিব লাগিব। ইউজাৰ নেমটো দি দিয়াৰ পিছত আপুনি এটা ইয়াত ইমেইল আইডি দিব লাগিব। ইমেইল আইডি দি দিয়াৰ লগে লগে আপুনি ইয়াত এটা পাছৱৰ্ড দিব লাগিব। পাছৱৰ্ডটো দি আই এগ্ৰি টু টাৰ্ম এণ্ড কণ্ডিশ্যনত ক্লিক কৰিব। আই এগ্ৰি টু টাৰ্ম এণ্ড কণ্ডিশ্যনত ক্লিক কৰি আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰিব। ৰেজিষ্টাৰত ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে আপোনাৰ একাউণ্ট ছাকচেছ হৈ গ'ল, ইৰৰ কেপচাৰ ইনভেলিড হৈছে। যিহেতু চাইন আপত ক্লিক কৰি দিয়াৰ লগে লগে ডাইৰেক্ট আপোনালোকৰ স্পীড মাইনিঙত চাওক আহি গ'ল। মোৰ এইটো নিৰঞ্জন দিছিলোঁ আৰু আপোনালোকৰ ডাইৰেক্ট ইয়াত চাইন আউট হৈ গ'ল। ডাইৰেক্ট আপুনি মাই প্ৰফাইলত আপুনি গৈ আপোনাৰ আপডেট দিব পাৰে। আপোনালোকে মাই প্ৰফাইলত গৈ যাব, আপোনালোকে আপোনাৰ ইমেইল আইডি আপুনি চেঞ্জ কৰিব পাৰে ইয়াত গৈ আহি। এতিয়া পে'মেণ্টত মই প্ৰথমতে ক্লিক কৰি দেখুৱাই দিছোঁ। চাওক পে'মেণ্টত ক্লিক কৰি দিয়াৰ লগে লগে প্ৰথমতে চাওক এইটো দেখাইছে, প্ৰথমতে ডিপ'জিট হিষ্ট্ৰী, তেওঁলোকৰ এইটো যিটো স্পীড মাইনিং ৱেবছাইটত যোনে যোনে এইটো তেওঁলোকে ইয়াত ডিপ'জিট কৰিছে BTC, সেইটো ইয়াত দেখাইছে। চাওক এইটো ডিপ'জিট কৰা আৰু উইড্ৰ কৰাও দেখাইছে। চাওক ইয়াত তলত দেখা পাইছে উইড্ৰ হিষ্ট্ৰী, কিমানে উইড্ৰ কৰিছে সেইটো ডিটেইলছ ইয়াত দেখাইছে উইড্ৰ হিষ্ট্ৰীত। এতিয়া মই আপোনালোকক ডাশবৰ্ডত মই প্ৰথমতে লৈ দেখুৱাই দিছোঁ। মই প্ৰথমতে এতিয়া পে'মেণ্ট প্ৰুফসমূহ দেখুৱাই দিলোঁ যে ই 100% এটা পে'মেণ্ট দি আছে। আপুনি চিম্পলছে ইয়াত ক্লিক কৰিব লাগিব, ইয়াত কালেক্ট কৰি যাব লাগিব। আপুনি ইয়াত কালেক্ট কৰি যাব সাকসেস BTC কালেক্ট। ইয়াত মাইনিং হৈ আছে অট'মেটিক, দেখা পাইছে স্পীড মাইনিং হৈ আছে, কিন্তু আপোনালোকে ইয়াত কালেক্ট কৰিব লাগিব। কালেক্ট কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াৰ যিটো ৱালেট, ৱালেটত আহি যাব। ইয়াত উইড্ৰ কৰিবলৈ আপোনালোকে চিম্পলছে উইড্ৰত ক্লিক কৰিব, বিটকইনত ক্লিক কৰিব। বিটকইনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে বিটকইন এড্ৰেছটো ইয়াত আপুনি পেষ্ট কৰি দিব। বিটকইন এড্ৰেছটো পেষ্ট কৰি দিয়াৰ পিছতে এণ্টাৰ ইয়াৰ এমাউণ্টত ক্লিক কৰিব। আৰু ইয়াত আপোনাৰ চাওক মিনিমাম আপোনালোকে 2000 কৰিব পাৰিব, কাৰণ চাওক 2000 BTC আৰ্ণ উইড্ৰ কৰিব পাৰিব। কি যিহেতু 2000 BTC উইড্ৰ কৰিব পাৰিব, তাৰে 1000 BTC তেওঁলোকে ইয়াত ট্ৰেনজেকশ্যন ফিজ কাটিব। যিহেতু মই এতিয়া জাষ্ট ষ্টাৰ্ট কৰিছোঁ একাউণ্টটো আপোনালোকক জাষ্ট দেখুৱাই দিবৰ কাৰণে, আৰু যেতিয়া মই পে'মেণ্ট প্ৰুফসমূহ দিম তেতিয়াহ'লে লিংক থকা টেলিগ্ৰাম চেনেলত জইন কৰি লওক আৰু তাত মই পে'মেণ্ট প্ৰুফসমূহ দি থাকোঁ। গতিকে চাওক এতিয়া মই আপোনালোকক জাষ্ট দেখুৱাই দিছোঁ আৰু আপোনালোকৰ চাওক এইটো এমাউণ্ট 1000 BTC যিহেতু তেওঁলোকে ল'বই আৰু তেওঁলোকে এইটোৰ পৰাই চলি থাকিব। গতিকে এইটো এটা ফ্ৰী মাইনিং ৱেবছাইট হয়, আপোনালোকেও ইয়াৰ পৰা ইনকাম কৰক আৰু এই ৱেবছাইটটো যোনে চলাইছে তেওঁ ইয়াৰ পৰা ইনকাম কৰিব। গতিকে আপোনালোকে ইয়াত জাষ্ট ৰেজিষ্টাৰ কৰক আৰু বিটকইন মাইনিং ষ্টাৰ্ট কৰি দিয়ক আৰু ইয়াত আপোনাৰ কালেক্ট কৰি কৰি গৈ থাকিব আপোনাৰ বিটকইন এড্ৰেছ। আজিলৈ ভিডিঅ'টো ইমানেই আছিল আৰু যদি কিবা অসুবিধা পায় তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।